হেল্ল' বন্ধুসকল, আজি হৈছে 14 আগষ্ট, কাইলৈ 15 আগষ্ট, আমাৰ ভাৰতৰ স্বাধীনতা দিৱস। তো এইবাৰ 75তম স্বাধীনতা দিৱস, তো অমৃত মহোৎসৱ। তো আমাৰ টংলাত আজি 15 আগষ্টৰ অমৃত মহোৎসৱ লৈ কি কি কৰিছে সেয়া দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। সেয়া চাওক, মাজ ৰাস্তাত টায়াৰ পৰি আছে। টংলা টাউনখন ইমানেই চাফা। এদিন পিছতে হৈছে 15 আগষ্ট। সমগ্ৰ দেশবাসীয়ে অমৃত মহোৎসৱ পালি আছে, 75তম স্বাধীনতা দিৱস উপলক্ষে। আৰু আমাৰ টংলা অঞ্চলৰ ৰাজপথবোৰ লেতেৰা, চাফা কৰোঁতা নাই। আৰু টংলা চাৰিআলিত পুলিচ পইণ্ট আৰু ইলেক্ট্ৰিক পোষ্টত এনেকৈ আমাৰ ত্ৰিৰংগাৰ আকৃতিত লাইটিং কৰিছে, খুব সুন্দৰ হৈছে। প্ৰথম দিনা লাইটিংটো ঠিকমতে কৰা নাছিলে, পিছত চাগে কোনোবাই ক'লে ভাল হোৱা নাই। মই তাৰে এটা ক্লিপ দেখুৱাই দিম, প্ৰথম দিনা কেনেকৈ লগাইছিলে। আৰু এয়া হৈছে টংলা চাৰিআলি। আৰু চাওক, চাৰিআলিৰ পৰা এনেকৈ ইলেক্ট্ৰিক পোষ্টবোৰত লাইটিং কৰি কৰি দিছে, খুব সুন্দৰ লগা হৈছে। আৰু হয়তো আৰু ভাল কৰিব পাৰিলে হয়, আৰু কিবাকিবি ওদালগুৰিটো কৰিছে। বহুতৰ ভিডিঅ' চাই আছোঁ, সুন্দৰকৈ ডিভাইডাৰত পতাকাবোৰ দিছে আৰু আৰু হেৰি কৰিছে। এইখন ওম শান্তি নেকি? টংলা চাৰিআলিৰ পৰা ইপিনে হয়তো তেল ডিপুৰ ওচৰলৈ দিছে, কাৰণ এতিয়া হাই ছেকেণ্ডেৰী ফিল্ডত অহাকালি 15 আগষ্ট উপলক্ষে প্ৰগ্ৰেমবোৰ চলিব, প্ৰতি বছৰে হয় ইয়াতে। তো ময়ো কৰিছিলোঁ এটা সময়ত, স্কুলত পঢ়ি থাকোঁতে NCC কৰিছিলোঁ, টংলা হাই ছেকেণ্ডেৰী পঢ়ি থাকোঁতে। তো কালি মই দেখুৱাম আৰু কি কি হয় টংলা হাই ছেকেণ্ডেৰী ফিল্ডত। ফিল্ডত আহিলোঁ, হাই ছেকেণ্ডেৰী ফিল্ডত। আৰু চাওক, ৰাতিপুৱাৰ দৃশ্যটো কি সুন্দৰ লগা হয়। আৰু অহাকালি ইয়াতে হ'ব 15 আগষ্ট, 15 আগষ্টৰ মাৰ্চ ফাষ্ট সকলোবোৰ কাৰ্যসূচী ইয়াতে কৰিব। এয়া আগত মাৰ্চ ফাষ্টৰ প্ৰেক্টিচ কৰি আছে। তো সকলোৱে আহিব টংলা হাই ছেকেণ্ডেৰী ফিল্ডলৈ, 15 আগষ্টৰ প্ৰগ্ৰেমবোৰ চাব। এইবাৰ কেনেকুৱা কৰে নাজানো, 75তম অমৃত মহোৎসৱ, 75 বছৰ হ'ল আমাৰ ভাৰত স্বাধীন হোৱাৰ। এতিয়া সময় হৈছে 5টা। আৰু চাওক কেনেকৈ ৰ'দ দিছে, কেনেকৈ ৰ'দটো ওলাইছে, পূৰা পোহৰ হৈ গ'ল হঠাতে। আজি গৰমটো খুব বেছি দিব, যোৱাকালি বতৰটো খুব সুন্দৰ কৰিছিল,
ৰ'দ নাছিলে, বৰষুণো নাছিলে। তো যিসকল ল'ৰা ছোৱালী এন চি চি কৰি আছে তেওঁলোকৰ কাৰণে যোৱাকালি বতৰটো খুব সুন্দৰ আছিল, কিন্তু আজি এনেকুৱা হৈ থাকিলে কষ্ট পাব তেওঁলোকে মাৰ্চ পাষ্ট কৰিবৰ কাৰণে, প্ৰেক্টিচ কৰিবৰ কাৰণে। তো অহাকালি 15 আগষ্ট চাওক আকাশখন কিমান ক্লিয়াৰ দেখা হৈছে।